নাগরিকত্ব সংশোধনী আইন চমুকৈ CAAক লৈ মোদীৰ ডাঙৰ মন্তব্য। অনুচ্ছেদ 370 প্ৰত্যাহাৰক লৈ কংগ্ৰেছক প্ৰত্যাহ্বান। মেগা সাক্ষাৎকাৰত মেগা বিষয়ত নৰেন্দ্ৰ মোদীৰ মেগা মন্তব্য। মোদী চৰকাৰৰ অন্যতম চৰ্চিত বিষয় আছিল জম্মু কাশ্মীৰৰ পৰা সংবিধানৰ অনুচ্ছেদ 370ৰ প্ৰত্যাহাৰ। এই বিষয়টোৱে দেশৰ লগতে আন্তৰ্জাতিক পৰ্যায়তো ব্যাপক খলকনিৰ সৃষ্টি কৰিছে। মোদী চৰকাৰৰ দাবী অনুচ্ছেদ 370 প্ৰত্যাহাৰৰ পিছতে জম্মু কাশ্মীৰত নতুন যুগৰ সূচনা হৈছে। ইয়াৰ বিপৰীতে শেহতীয়াকৈ কংগ্ৰেছে নিৰ্বাচনৰ সময়ত অনুচ্ছেদ 370 প্ৰত্যাহাৰক এক নিৰ্বাচনী ইস্যু হিচাপে ব্যৱহাৰ কৰাৰ চেষ্টা কৰিছে। কংগ্ৰেছ আৰু বিৰোধীৰ এই স্থিতিক নিউজ 18ৰ সৈতে হোৱা মেগা সাক্ষাৎকাৰত প্ৰত্যাহ্বান জনায় নৰেন্দ্ৰ মোদীয়ে। মোদীয়ে কয়, কাৰোবাৰ সাহস আছে যদি জম্মু কাশ্মীৰত পুনৰ 370 বলবৎ কৰিম বুলি ঘোষণা কৰক। সাহস আছে যদি কংগ্ৰেছে অনুচ্ছেদ 370ক লৈ সংবাদমেল পাতি কওক 370 পুনৰ বলবৎ কৰিম বুলি। কংগ্ৰেছক সমালোচনা কৰি মোদীয়ে কয় যে 70 বছৰ ধৰি জম্মু কাশ্মীৰত ভাৰতৰ সংবিধান বলবৎ নাছিল, আম্বেদকাৰৰ সংবিধান সমগ্ৰ ভাৰতত প্ৰযোজ্য নাছিল, 70 বছৰ ধৰি জম্মু কাশ্মীৰত দলিতসকলৰ সংৰক্ষণ নাছিল, জম্মু কাশ্মীৰত দলিতসকলে প্ৰথমবাৰৰ বাবে সংৰক্ষণ লাভ কৰিছে, বাল্মীকি সম্প্ৰদায়ে জম্মু কাশ্মীৰত প্ৰথমবাৰৰ বাবে সংৰক্ষণ লাভ কৰিছে। ইমানৰ পিছতো কোনোবাই ক'ব পাৰিবনে জম্মু কাশ্মীৰত পুনৰ 370 বলবৎ কৰিম বুলি? এই প্ৰশ্ন প্ৰধানমন্ত্ৰী মোদীৰ। মই চেলেঞ্জ কৰোঁ কংগ্ৰেছ পাৰ্টি কল প্ৰেছ কনফাৰেন্স কৰকে বতা দে কি হম 370 ৱাপিছ লাংগে, কিয়নকি 370 হটনে কে বাদ ইয়ে লোক সংবিধান কি ইতনি বড়ি বাতে কৰতে হে না জি, বাবা সাহেব আম্বেদকৰ কে নাম পৰ হমকো ইতনি গালিয়া দেতে হে। हिंदुस्तान में बाबा साहब अम्बेडकर का संविधान पूरे देश में लागू नहीं हुआ था, जम्मू कश्मीर में 70 साल तक भारत का संविधान नहीं लगा है, ये हमने आकर के भारत के संविधान, और वहाँ दलितों को पहली बार आरक्षण मिल रहा है, वाल्मीकि समाज जहाँ रहता है वहाँ पहली बार आरक्षण मिल रहा है, ये सब क्या बातें करते हैं जी, और उनकी हिम्मत है क्या? वो प्रेस कॉन्फ्रेंस करके बोले कि हम 370 फिर से वापस लाएंगे, हिम्मत है तो কোই বি দল হিম্মত হয় তো আ যায় মেদান মে। ইপিনে নাগরিকত্ব সংশোধনী আইন চমুকৈ CAAক লৈ মোদীয়ে কৰিছে গুৰুত্বপূৰ্ণ মন্তব্য। যিসকলে ভাৰতৰ সংবিধান নাজানে আৰু ভাৰতৰ যুক্তৰাষ্ট্ৰীয় ভেটি বুজি নাপায় তেনেলোকেহে CAA নামানো বুলি ক'ব পাৰে। কোনো ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে ক'ব নোৱাৰে CAA নামানো বুলি। आपने पिछले कार्यकाल में काफ़ी बड़े काम किए, आर्टिकल 370 को रद्द किया, CAA को लेके आए, मगर अपोजिशन लीडर्स इस कैंपेन में सब कह रहे हैं कि अगर वो सरकार बनाएंगे तो इन सबको जो है CAA को रिपील कर देंगे। ममता बनर्जी खास करके कह रही हैं CAA को इम्प्लीमेंट नहीं होने देंगी, इसको आप कैसे देखते हैं? पहली बात है कि जिसको भारत का संविधान समझ है, जिसको भारत के फेडरल स्ट्रक्चर का पता है, किसके पास कौन काम है वो सब पता है, वो कभी ऐसी बात बोलेंगे नहीं, क्योंकि ये उनके अधिकार क्षेत्र का विषय ही नहीं है जी। अगर मोदी भी राज्य का मुख्यमंत्री होता है तो नहीं कर सकता है जी। जो भारत सरकार के विषय है वो भारत सरकार करेगी, जो राज्य सरकार के विषय होते हैं वो राज्य सरकार करेगी, लेकिन जनता को मूर्ख बनाने की फैशन हो गई है, जनता को अंधेरे में रखने, इसलिए वो कुछ भी बोलते रहते हैं। न्यूज डेस्क, न्यूज 18, अहम नॉर्थ ईस्ट।